নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো স্বাস্থ্য বিভাগৰ উন্নয়নৰ কথা পাতিবলৈ আজি আমি এনেকৈ আহিছো কিন্তু উন্নয়ন বুলি কলে লগত সমস্যা আছে কি কিনো সমস্যা আছে বা উন্নয়নৰ গতি কেনেকুৱা বিগত 3.5 বছৰত ৰাজ্য স্বাস্থ্য বিভাগত কি কি উন্নয়ন সাধন কৰিলে সেই বিষয়ে কথা পাতিবৰ কাৰণে আমি আজি আমাৰ ষ্টুডিঅ'লৈ নিমন্ত্ৰণ জনাইছো পীযুষ হাজৰিকা আপোনালোকৰ সকলোৰে পৰিচিত ৰাজ্যৰ স্বাস্থ্য বিভাগৰ ৰাজ্যিক মন্ত্ৰী পীযুষ হাজৰিকা তেখেতক স্বাগতম জনাইছো আৰু আজি আমাৰ অনুষ্ঠান আৰম্ভ কৰিব ওলাইছো নমস্কাৰ পীযুষ হাজৰিকা আপোনাক স্বাগতম জনাইছো প্ৰথমে যে স্বাস্থ্যই হ'ল পৰম ধন যে স্বাস্থ্য থাকিলেহে সকলো কথাবিলাক ঠিকে থাকে থাকে আপোনালোকে কিন্তু বহুখিনি কৰিছে সমস্যা আছে যদিও স্বাস্থ্য বিভাগত যে যদি আমি কওঁ যে স্বাস্থ্য বিভাগত আপোনালোকৰ সফলতা কি আপুনি কোনখিনি কথা ৰাইজক আঙুলিয়াই দিব এই মুহূৰ্তত স্বাস্থ্য বিভাগৰ অসমত বিশেষকৈ অসমত বহুতখিনি সফলতা আছে আজি আমি সকলোৱে জানে যে অটল অমৃত অভিযান বুলি এটা আমি আঁচনি চলাই আছোঁ হয় অসমৰ টোটেল পপুলেশ্যনৰ 92% মানুহ তাত আমি সোমোৱাই লৈছোঁ হয় আৰু একোখন একোখনকৈ প্ৰত্যেকজন ব্যক্তিক আমি একোখন একোখন কাৰ্ড দিওঁ হয় এই কাৰ্ডখন যদি কোনোবাই পায় মানে 92% মানুহে পাইছেই হয় কোনোবাই কোনোবাই অলপ পোৱা নাই বাট ইট ইজ এ অনগোয়িং প্ৰচেছ ইতিমধ্যেও আমাৰ কাৰ্ডখন ডিষ্ট্ৰিবিউশ্যনৰ কাম অহৰহ চলি আছে হয় এই কাৰ্ডখন যাৰ থাকিব তেখেতলোকৰ যদি কাৰোবাৰ কিডনীৰ বেমাৰ হৈছে কাৰোবাৰ যদি হাৰ্টৰ বেমাৰ হৈছে কাৰোবাৰ যদি জুয়ে পৰিছে কাৰোবাৰ সৰু ল'ৰা ছোৱালীৰ বেমাৰ হৈছে এনেকৈ মুঠ 6টা বেমাৰত আপ টু 2,00,000 টকা আৰু দেশৰ প্ৰায় 50খন হস্পিটেলত 2,00,000 টকালৈকে বিনামূলীয়া চিকিৎসা উপলব্ধ হয় এইবাৰৰ পৰা আমি কি কৰিব খুজিছোঁ এই কাৰ্ডখনত আমি যিকোনো ধৰণৰ ICUত সোমোৱা পেচেণ্ট হয় যদি অকল হাৰ্টৰ বেমাৰ বাদ দিয়ক কিডনীৰ বেমাৰ বাদ দিয়ক জুয়ে পোৰা বাদ দিয়ক এই বেমাৰ বাদ দিও যদি অন্য যিকোনো বেমাৰত যদি কোনোবা এজন ৰোগী ICUত সোমাইছে তেতিয়া আমি এই কাৰ্ডখন ব্যৱহাৰ কৰিবলৈকে নতুনকৈ আমি আৰম্ভ কৰাম তাৰ লগত যদি আকৌ যিকোনো ৰোগত ICUত যদি ICU যিকোনো ৰোগত যদি ICUত ভৰ্তি হৈছে যিকোনো এনে ষ্ট্ৰকটো আছেই মানে নিউৰলজিকেল ডিজৰ্ডাৰ মানে আমাৰ স্নায়ুজনিত বেমাৰত এই কাৰ্ডখন আগৰ পৰা ব্যৱহাৰ কৰিব পৰা আছেই তাৰ পাছতো মই কিবা বেমাৰ কৈছোঁ এক্সিডেণ্টেল ইভেন নহয় তাৰ লগত আকৌ এক্সিডেণ্টেল কথাটো আছে অ'কে যিকোনো এক্সিডেণ্টেল কেছো অলপ দিনৰ পাছত এই কাৰ্ডখনত উপলব্ধ হ'ব কিমান টকালৈকে আপ টু 2,00,000 টকালৈকে 2,00,000 টকালৈকে গতিকে এনেকুৱা বহুত আঁচনি আমি এই মুহূৰ্তত চলাই আছোঁ আজি যিসকল শিশু যাৰ হাৰ্টৰ বেমাৰ হয় আমি বেংগালোৰত নিছোঁ আমি কলিকতাত নিছোঁ আমি গুৱাহাটীৰ নাৰায়ণ হৃদয়ালয়ত কৰিছোঁ তেনেকৈ আমি অহৰহভাৱে আমাৰ যিসকল শিশুৰ হাৰ্টৰ বেমাৰ তেখেতলোকক আমি বিনামূলীয়া ট্ৰিটমেণ্ট কৰি দিছোঁ হয় অসমৰ শিশুৰ কিডনীৰো একেটা সমস্যা হৈছে বহু শিশুৰ কিডনী দুইটা কিডনী বেয়া হোৱা ঘটনা কিডনীৰ কথাটো ইতিমধ্যে ক'লোঁ কিডনীত আমাৰ এই অটল অমৃতত কিডনী আছেই হয় তাৰপাছত আমাৰ আৰোগ্য নিদিবলৈ এটা বুলি এটা আমাৰ আঁচনি আছে আমি বিশেষ পৰিস্থিতিত যদি কোনোবা এই অটল অমৃতৰ আওতাত নপৰে আমি আৰোগ্য নিধিও প্ৰদান কৰোঁ তাৰপাছত আমাৰ এই মুহূৰ্তত সকলোতকৈ এটা ডাঙৰ ছাকচেছ ষ্টৰী আমি মানে কৰিবলৈ গৈ আছোঁ যে অসমত এই মুহূৰ্তত একেলগে 7খন মেডিকেল কলেজৰ কাম চলি আছে নতুনকৈ আমাৰ 6খন আছিলে আগতে এই মুহূৰ্তত আৰু 7খনৰ কাম চলি আছে ইনক্লুডিং এইমছ ইন চাংচাৰী এতিয়া আমাৰ সমস্যাটো কি আমাৰ মূল চাংচাৰী এইমছৰ কামো আৰম্ভ হৈছে হয় আৰু অন্য আমাৰ নগাঁৱত ধুবুৰীত হয় তাৰপাছত আকৌ লখিমপুৰত তিনিচুকীয়াত নলবাৰীত কোকৰাঝাৰত পূৰ্ণগতিত ডিফুত পূৰ্ণগতিত মেডিকেল কলেজৰ কাম চলি আছে মই আপোনাক এইখিনি সময়ত অকণমান সময় ৰখাব লাগিব যে আমি শেহতীয়া কিছু তথ্য যদি বিশ্লেষণ কৰোঁ দেখিবলৈ পাম যে ৰাজ্যৰ যিসকল চৰকাৰী খণ্ডৰ হস্পিটেল আছে তাতে চিকিৎসকৰ সংখ্যা কম প্ৰায় 1,200 চিকিৎসকৰ সংখ্যা কম নাই একেবাৰে কথাটো তেনেকুৱা নহয় এই মুহূৰ্তত আমাৰ 3,000তকৈ অধিক চিকিৎসক আছে এই মুহূৰ্তত অসম চৰকাৰৰ অধীনত 3,000 তাৰমানে আমি আমাৰ ডাইৰেক্টৰেট কওক বা আমাৰ NHM কওক গোটেইখিনি মিলালে 3,000তকৈ বেছি চিকিৎসক আছে আমাৰ অলপ প্ৰব্লেম আছিলে স্পেচিয়েলিষ্টৰ ক্ষেত্ৰত PG কৰা ডক্টৰ আমাৰ সংখ্যা অলপ কমি আছিলে কিন্তু খুব আমাৰ কাৰণে ভাল খবৰ এইবাৰ আমি বৰপেটা আৰু যোৰহাটত বৰপেটা মেডিকেল কলেজ আৰু যোৰহাট মেডিকেল কলেজত আমি প্ৰথমবাৰৰ কাৰণে আমি স্পেচিয়েলিষ্টৰ বেষ্ট পাই গ'লোঁ অ'কে
মানে 42 জনকে আমি নতুনকে আমি স্পেশালিস্ট পাই গলো আজি আমাৰ সমস্যা দুগত মই আপোনালোক কব খুজু যে অসমত 6খন মেডিকেল কলেজ আছিলে হয় একচুয়ালি 3খন আছিলে 60 বছৰ দেখ স্বাধীন হোৱাৰ 60 বছৰ 3খন মেডিকেল কলেজ আছিলে হয় ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰিয়া 6 চনত অসমৰ স্বাস্থ্যমন্ত্রী হল আৰু একে কুবেই 3খন মেডিকেল কলেজ হল তো 6খন হল সখন মেডিকেল কলেজত আমি কিমান ডক্টৰ প্ৰডাক্ট কৰো অসমে 726 জন হয় তো 726 জনৰ 40% আমাৰ গৰ্মেন্টত তেখেতলোকে যোগদানই নকৰে তেওঁলোকে হয় কোনোবা বাহিৰত পঢ়িবলৈ গুচি যায় কৰবা বা কোনোবা বাহিৰত চাকৰি কৰিবলৈ গুচি যায় বা অসমতো প্ৰাইভেট নার্সিং হোমত চাকৰি কৰে গতিকে আমি এখন এখন আইন কৰিছিলে এক বছৰ কম্পালছৰি এক বছৰ পাছত মই বাধ্যতামূলক এক বছৰ পাছত নহয় কিন্তু এতিয়া 728 জন ডক্টৰৰ কাৰণে আমাৰ ডক্টৰ সংখ্যাটো অলপ কমি আছে তথাপিও 3000 আছে মোৰ মতে কি 3000 কি 6000 থাকিব লাগে কিন্তু মই অত্যন্ত আশাবাদী অহা 6 বছৰৰ ভিতৰত অসমে প্ৰত্যেক বছৰে ডক্টৰ অতি কমেও 2300-2500 প্ৰডাক্ট কৰিব কংগ্ৰেচুলেচন আপোনাক ভাল খবৰ দিছে আপুনি এটো তো তেতিয়া আমাৰ ডক্টৰৰ সমস্যা নিজে নিজে নাইকিয়া হৈ যাব এই বছৰ আমি ডিফুট আমি আৰু অহা বছৰ আমি লক্ষীমপুৰত আমি পাঠ্যক্ৰম আৰম্ভ কৰিমে ডিফুৰ লক্ষীমপুৰ 300 ইমিডিয়েট বাহিৰে যাব গতিকে এই 300 5 বছৰ পাছত ওলাই যাব তাৰমানে প্ৰায় 1000 হ'ল তাৰ নেক্সট 2 বছৰ পাছত আকৌ ওলাব গতিকে অহা 6 পৰা 7 বছৰৰ ভিতৰত অসমত অতি কমেও 2200-2300 ডক্টৰ এবছৰত ওলাব খুব ভাল খবৰ পিজ হাজৰিকা আমাৰ এতিয়া ডাঙৰ সমস্যা এটা হৈছে বাহকজনিত ৰোগ বিশেষকৈ এইখিনি সময়ত জুলাই আগষ্ট মাহত বা জুন মাহৰ প্ৰাৰম্ভ হয় ডেংগু কক আপুনি চিকুনগুনিয়াটো অসমত খুব কম হয় আৰু জাপানী এনকেফেলাইটিছ এতিয়া জাপানী এনকেফেলাইটিছত প্ৰায় 56 জনমান মানুহৰ প্ৰাণহানি হৈছে গতিকে জাপানী এনকেফেলাইটিছ ৰোগ প্ৰতিৰোধ কৰিবৰ কাৰণে আপোনাৰ চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰিছে চাওক জাপানীজ এনকেফেলাইটিছৰ আমি কি কৰোঁ আমি ভেকচিনেশ্যন কৰোঁ হয় আৰু এইটো আগতেও হৈ আছে কিন্তু এইবাৰ এটা বেলেগ এটা নতুন আমি পৰিৱেশ পাইছোঁ আগতে সাধাৰণতে শিৱসাগৰ যোৰহাট গোলাঘাট বেছি হয় এইবাৰ অলপ অন্য অন্য অঞ্চলত লয়াৰ আছামত নহয় মই এইমাত্ৰ তামোলপুৰৰ পৰা আহি আছোঁ আজিকালি কি এতিয়া কি হৈছে লয়াৰ আছামলৈকে অলপ স্প্ৰেড হৈছে সিদ্ধাখন ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই প্ৰেছ মিটত কৈছিলে কামৰূপতো বাঢ়িছে কিছুমান কথা মই খোলাকৈ এতিয়া নকওঁ আপোনালোকে দেখিছে যে যোৱা দুবছৰত যোৱা হৈ বছৰত এটা নতুন পৰিৱেশ অসমত কিছু অঞ্চলত কৰিব বিচৰা হৈছে যে জাপানীজ এনকেফেলাইটিছ হওক বা অন্য ধৰণৰ বেমাৰৰ যদি আমি প্ৰতিষেধক দিবলৈকে যাওঁ নতুন পৰিৱেশ এটা কৰে ইনজেকশ্যন ল'ব নিগেটিভ এটা চিন্তা এতিয়া মই এতিয়া বৰ বেছি বহলকৈ ক'ব খোজা নাই কণ্ট্ৰভাৰ্চিয়েল কথা মই ক'ব খোজা নাই যে এই জাপানীজ এনকেফেলাইটিছৰ যদি ভেকচিনেশ্যন কৰা যায় কাৰোবাৰ মানে কাৰোবাৰ বা শিশু জন্ম নহ'ব নেকি বন্ধাকৰণ হ'ব নেকি তেনেকুৱা অপপ্ৰচাৰ কিছুমান চলোৱা হৈছে আৰু সেই অঞ্চলবিলাকত এইবাৰ ভেৰি আনফৰ্চুনেটলি জাপানীজ এনকেফেলাইটিছ বাঢ়িছে মানে বাঢ়িছে ন আৰম্ভ হৈছে সেইবিলাক অঞ্চলত আগতে নাছিলে এই কথাবিলাক হ'ব নাপায় মই আপোনালোকৰ দূৰদৰ্শনৰ মাধ্যমেৰে সকলোকে অনুৰোধ কৰিছোঁ যেতিয়া আমাৰ ভেকচিনেশ্যন আৰম্ভ হয় সকলোৱে যাতে এই ক্ষেত্ৰত সজাগ হয় আৰু ভেকচিনেশ্যন হ'লেহে আমি এই বেমাৰৰ পৰা প্ৰতিৰোধ কৰিব পাৰিম তাৰ লগে লগে আৰু কিছুমান কথা আছে যে গাহৰিৰ পৰা এই বেমাৰ আগুৱাই প্ৰবাহিত হয় এতিয়া গাহৰি যাতে আমি গাহৰি যদি আমি কোনোবাই পুহোঁ যাতে অকণমান দূৰত পুহোঁ চাফাকৈ ৰাখোঁ পৰিষ্কাৰ কৰি ৰাখোঁ এই কথাবিলাকতো যাতে সকলোৱে গুৰুত্ব দিয়ে তাৰ কাৰণে মই ৰাইজক অনুৰোধ জনাম আৰু পানী যাতে জমা হৈ নাথাকে পানী যাতে জমা হৈ নাথাকে কণী পাৰিব নোৱাৰে এক্সেক্টলি চাফা মানে মূলতঃ চাফা হৈ থাকিব লাগে সেই কথাকেইটা অত্যন্ত গুৰুত্বপূৰ্ণ কম্বোডিয়াকে ধৰি আমেৰিকাৰো কেইবাখনো সৰু সৰু ৰাষ্ট্ৰত ইতিমধ্যে মহৰ প্ৰতিৰোধ ক্ষমতাটো নোহোৱা কৰিবৰ কাৰণে এবিধ বেক্টেৰিয়া তেওঁলোকে উলিয়াইছে আৰু এইটো বিশ্ব স্বাস্থ্য সংস্থাই অনুমোদিত আৰু বিশ্ব স্বাস্থ্য সংস্থাই ইতিমধ্যে আৰম্ভ কৰিছে ভাৰততো বিশাখাপট্টনমত ইতিমধ্যে আৰম্ভ হৈছিলে এগৰাকী এজনী মাইকী মহ প্ৰায় 40-45 দিন জীয়াই থাকে আৰু এটা মতা মহ 7-10 দিন জীয়াই থাকে এটা মাইকী মহে প্ৰায় 1000 কণী পাৰিব পাৰে গতিকে এই যিটো নতুনকৈ যিটো বেক্টেৰিয়া ওলাইছে এই বেক্টেৰিয়াটো মহৰ গাত ইনজেক্ট কৰাৰ পিছত সেই মহবিলাকে যেতিয়া বংশবৃদ্ধি কৰে সেই মহে কামুৰিলে জাপানী এনকেফেলাইটিছ বা এনেকুৱা বাহকজাতীয় ৰোগ মানুহৰ গাত নহয় বা সেই মহৰ সেই যিটো বেক্টেৰিয়াটো দিয়াৰ পিছত সেই মহে সেই ধৰণৰ ৰোগ বিয়পাব নোৱাৰে
গতিকে আপোনালোকে তেনেকুৱা ধৰণৰ বিজ্ঞানসন্মত চিন্তা আপোনালোকে খুব গুৰুত্বপূৰ্ণ কথা কৈছে কিন্তু মই অনেষ্টলি যদি কওঁ মই বহুত এই বিষয়ে নাজানো কিন্তু যিহেতু আপুনি এটা মোক এটা ভাল পৰামৰ্শ দিয়া বুলি মই ভাবিছোঁ গতিকে মই অতি সোনকালে এই বিষয়ে আলোচনা কৰিম চিন্তা চৰ্চা কৰিম আৰু তাৰ পৰা যদি এই এনেকুৱা ধৰণৰ বেমাৰবিলাক প্ৰতিৰোধ কৰিব পাৰি অসম চৰকাৰে নিশ্চয়কৈ ব্যৱস্থা ল'ম হয় বহুত ধন্যবাদ জাপানী এনকেফেলাইটিছ বা এইবিলাক বাহকজনিত যিবিলাক ৰোগ সেই ৰোগবিলাকৰ ক্ষেত্ৰত এতিয়া সমস্যা হৈছে যে জাপানী এনকেফেলাইটিছ কোনো ধৰণৰ ঔষধ নাই এবাৰ ৰোগ হোৱাৰ পিছত এক্সেক্টলি তেনেকুৱাও নহয় মানুহৰ এটা পেনিক অৱস্থা এটা মানুহৰ হয় মানুহৰ মাজত এটা আমাৰ মাজত কিছু এতিয়াও সজাগতাৰ অভাৱ হয় আমি যদি প্ৰথম তিনিদিনত মানুহজনক যদি আমি ডিটেক্ট কৰিব পাৰোঁ মানুহজন বাচি যায় হয় আজি মই ক'লোঁ যে এইমাত্ৰ মই তামোলপুৰৰ পৰা আহিছোঁ তামোলপুৰত দুজন ব্যক্তি পজিটিভ ওলাইছিলে কিন্তু গুৱাহাটী মেডিকেল কলেজত তেখেতলোকৰ ভাল হৈ পেলাই ঘৰলৈ গুচি গ'ল তো মানে জাপানীজ এনকেফেলাইটিছ হোৱা মানেই মানুহ মৃত্যুমুখত পৰা সেইটো নহয় মৰ্টেলিটি ৰেট 30% মাত্ৰ মানে মই মৰ্টেলিটি ৰেট 30 তেনেকুৱা হোৱাতে বাৰু কেতিয়াবা ক'ৰবাত বেছিও হ'ব পাৰে কিন্তু মই কোনটো কৈছোঁ ডিটেকশ্যন টাইমটো ডিটেকশ্যনৰ সময়টো যদি সোনকালে হয় গতিকে মই এই মুহূৰ্তত এইটোৱে ৰাইজক অনুৰোধ জনাম যদি কাৰোবাৰ যদি জ্বৰ হৈছে মাথাৰ বিষ হৈছে লগত যাতে ব্লাড চেক কৰে আজি অসমত অন্যতম আৰু এটা উল্লেখযোগ্য কাম আমি কৰি আছোঁ অসমৰ প্ৰত্যেকখন জিলাত আমাৰ চিফ মিনিষ্টাৰ্ছ ডায়েগনষ্টিক চেণ্টাৰ আছে জিলাত প্ৰত্যেক জিলাৰ চিভিল হস্পিটেলত নতুন জিলাকেইখন যিখন নতুনকৈ হৈছিল সেইখনত বাদ দি প্ৰত্যেক জিলাত আছে এই যে চিফ মিনিষ্টাৰ ডায়েগনষ্টিক চেণ্টাৰত আমি কি কৰোঁ আমি ফ্ৰী চিটি স্কেনৰ সুবিধা কৰি দিওঁ ফ্ৰী ডিজিটেল এক্সৰে'ৰ সুবিধা কৰি দিওঁ তাৰ উপৰিও অসমৰ 1100খন হস্পিটেলত আমি ব্লাড চেম্পল কালেক্ট কৰোঁ যিকোনো বেমাৰৰ যিকোনো প্ৰায় 450 বেমাৰৰ ব্লাড টেষ্ট হয় ফ্ৰীকৈ কৰি দিওঁ আজি যদি কোনোবা এখন গাঁৱৰ CHC বা PHCত কোনোবাই চেম্পল দি গ'ল তেখেতলোকে অহাকালি আবেলিলৈকে ৰিজাল্ট পাই যাব ইয়াছ জাপানী এনকেফেলাইটিছৰ হয় গতিকে মই আজি মই আকৌ কৈছোঁ মই এইকেইদিন গোটেই অসম আমি নিশ্চয়কৈ ঘূৰিম সকলোকে আমি আমাৰ ডক্টৰসকলক এলাৰ্ট কৰিছোঁ আমাৰ জইণ্ট ডাইৰেক্টৰসকলক এলাৰ্ট কৰিছোঁ আমাৰ MPW আমাৰ SW সকলোকে এলাৰ্ট কৰিছোঁ নাৰ্ছসকলক এলাৰ্ট কৰিছোঁ আমাৰ টেকনিচিয়ানসকলক লেবৰেটৰী টেকনিচিয়ানসকলক এলাৰ্ট কৰিছোঁ যাতে যদি ক'ৰবাত কিবা অলপো ইনফৰ্মেশ্যন পায় যে মানুহজনৰ জ্বৰ হৈছে প্ৰথম তেখেতলোকে চেক কৰক জাপানীজ এনকেফেলাইটিছ হৈছে নেকি আৰু যদি ডিটেক্ট জল্দি হৈ যায় তেখেতলোক বাচি যাব আৰু প্ৰাইভেট যিবিলাক নাৰ্ছিং হোম আছে সেই নাৰ্ছিং হোমবিলাকৰ ক্ষেত্ৰত আপোনালোকৰ ক'বলগা কি যদি আমি ইতিমধ্যে সিদ্ধান্ত লৈছোঁ আমাৰ অসম চৰকাৰে সিদ্ধান্ত লৈছোঁ আমাৰ ICUত জাপানীজ এনকেফেলাইটিছ হোৱা মানে ICU লাগে তো ICUত আমাৰ ষ্টেট গভৰ্ণমেণ্টৰ য'ত য'ত ICU আছে তাত আমি বিনামূলীয়া কৰি দিম ট্ৰিটমেণ্ট ফুল্লি ফ্ৰী আৰু য'ত আমাৰ প্ৰাইভেট নাৰ্ছিং হোমত তেনেকুৱা পেচেণ্ট সোমাব আমি 1,00,000 অসম চৰকাৰৰ পৰা দিম এইটো ভাল খবৰ গতিকে আমি এনেকুৱা কিছু সিদ্ধান্ত লৈছোঁ আমি যিকোনো পৰ্যায়ত আমাৰ যাতে মৰ্টেলিটি কম হয় মানুহ যাতে মৃত্যুমুখত নপৰে তাৰ কাৰণে আমি ব্যাপক তৎপৰতা আমি চলাইছোঁ প্ৰিয় দৰ্শক মই বিষয়টো আকৌ ৰিপিট কৰি দিছোঁ যে যদি কাৰোবাৰ জাপানী এনকেফেলাইটিছ হয় আৰু পেচেণ্ট যদি ICUত সোমাব লগা হয় তেতিয়াহ'লে ৰাজ্য চৰকাৰৰ যিবিলাক ICU আছে সেই ICUত সম্পূৰ্ণৰূপে বিনামূলীয়া হ'ব আৰু নাৰ্ছিং হোম বা প্ৰাইভেট ব্যক্তিগত খণ্ডৰ চিকিৎসালয় যদি যাব লগা হয় তেতিয়া 1,00,000 টকালৈকে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা সেইটো বিনামূলীয়াকৈ দিয়া হ'ব গতিকে এইটো অত্যন্ত খুব ভাল খবৰ আৰু সেইকাৰণে জাপানী এনকেফেলাইটিছ ৰোগ যদি আপোনালোকৰ কাৰোবাৰ দেহত ধৰাও পৰে আপোনালোকে ভয় খাবলগীয়া একো নাই খালি সজাগ হওক আৰু তাৎক্ষণিকভাৱে চিকিৎসাৰ ব্যৱস্থা কৰক হয় জাপানী এনকেফেলাইটিছৰ বাহিৰেও আৰু এটা অসমত মেলেৰিয়াৰ যথেষ্ট প্ৰাদুৰ্ভাৱ আছিলে কিন্তু লাহে লাহে মেলেৰিয়া নিয়ন্ত্ৰিত হৈছে গতিকে স্বাস্থ্য বিভাগে মেলেৰিয়া জাপানী এনকেফেলাইটিছ বা বাহকজনিত ৰোগৰ ক্ষেত্ৰত আপোনালোকে যি কাম কৰিছে দেখা গৈছে যে প্ৰতি বছৰে এবছৰ আপোনালোকে নিয়ন্ত্ৰণ কৰে পিছৰ বছৰ আকৌ হয় গতিকে সম্পূৰ্ণৰূপে মানুহক সজাগ কৰিবৰ কাৰণে কিবা ৰাইজটো ৰাইজ সজাগ হ'বই লাগিব এই ক্ষেত্ৰত আপোনালোকৰো যথেষ্ট কৰণীয় আছে বুলি মই অনুভৱ কৰোঁ দূৰদৰ্শন হওক বা পেপাৰ হওক বা অন্য ব্যক্তিগত সকলো মিডিয়াই মানুহক সজাগ কৰাটো অত্যন্ত উচিত আমাৰ এটা ডাঙৰ আমাৰ দেশত এটা ডাঙৰ সমস্যা আছে আমি লেতেৰা পৰিৱেশত আমি কিছু কিছু ব্যক্তি থাকোঁ আমি হস্পিটেল এখনত যাওঁ হস্পিটেলখনত গৈ থু পেলাই দিওঁ হস্পিটেল এখনত যাওঁ পিক পেলাই দিওঁ কিন্তু একেখিনি ব্যক্তি আমি ঘৰত নেপেলাওঁ নাৰ্ছিং হোমত সাহস নকৰোঁ আমাৰ ঘৰত পিক নেপেলাওঁ
কিন্তু গৈ পেলাই আমি আমাৰ গভৰ্ণমেণ্ট হস্পিটেলত চিভিল হস্পিটেল কওক মেডিকেল কলেজ কওক আমাৰ চি এইচ চি পি এইচ চি সাব চেণ্টাৰ আমি গৈ পিক পেলাই দিওঁ তো অকল চৰকাৰে কেনেকৈ কৰিব অকলটো কৰা সম্ভৱ নহয় তাৰ পাছতো আমি এখন এখন চিভিল হস্পিটেল চাফা কৰাৰ নামত প্ৰত্যেক মাহে আমি প্ৰায় 1.5 লাখ টকা দিওঁ অসমৰ প্ৰত্যেকখন চিভিল হস্পিটেল চাফা কৰিবলৈ আমি অসম চৰকাৰৰ পৰা আমি 1.5 লাখ টকা দিওঁ আমি তাত পেচেণ্টে খাবলৈ অতি কমেও 2.5 লাখ টকা দিওঁ আমাৰ এখন মডেল হস্পিটেল আমাৰ এতিয়ালৈকে 83খন মডেল হস্পিটেল আমাৰ আছে আৰু প্ৰায় 10খন আমাৰ ৰেডি হৈ আছে অতি সোনকালে আৰম্ভ কৰিম খুব ভাল ভাল ইনফ্ৰাষ্ট্ৰাকচাৰ এই 83খন মডেল হস্পিটেলত আমি বছৰত 5 লাখকৈ টকা দিওঁ চাফা কৰাৰ নামত অকল তাত তেখেতলোকে আৰু 5 টকা পেচেণ্টৰ পৰা ল'বও পাৰে মানে হস্পিটেল মেনেজমেণ্টে লয় তাৰপিছত আমি চি এইচ চিত দিওঁ 1,75,000 টকা তেনেকৈ আমি প্ৰত্যেকখন হস্পিটেললৈকে আমি চাফা কৰা টকা পঠাওঁ গতিকে মই প্ৰত্যেক দিনা ছুপাৰিণ্টেণ্ডেণ্টসকলকো অনুৰোধ কৰোঁ জইণ্ট ডাইৰেক্টৰসকলকো অনুৰোধ কৰোঁ যাতে হস্পিটেলকেইখন চাফ চিকুণ কৰি ৰাখে তাৰ লগে লগে ৰাইজকো কিন্তু মই অনুৰোধ জনাম আপোনালোকে য'তে ত'তে পিক নেপেলাব থু নেপেলাব লেতেৰা বস্তু নেপেলাব যাতে আপোনালোকে আমাক সহায় কৰে সেয়া মোৰ অনুৰোধ হয় খুব ভাল কথা পিজুজিকা আমি দেখিছোঁ যে বাহিৰৰ যিবিলাক ৰাজ্য বা ষ্টেটত আমি দেখিছোঁ যে থুইটো মানুহৰ ভিতৰৰ এটা বস্তু তাক বাহিৰলৈ পেলাই দিয়াৰ কোনো কথা আহিব নালাগে আমাৰ সমস্যাটো হয় আমি তামোল অসমৰ মানুহে তামোল পাণ চিখৰ এনেকুৱা ধৰণৰ বস্তু আমি বেছিকৈ খাওঁ গতিকে এই ক্ষেত্ৰত আপোনালোকৰ আমি কেঞ্চাৰো যথেষ্ট পৰিমাণে হয় গতিকে ধপাত খোৱাৰ ক্ষেত্ৰত বা চিখৰ খোৱাৰ ক্ষেত্ৰত আপোনালোকৰ নিষেধাজ্ঞা আছিলে কিন্তু কোনো মানি নচলে চাওক সেইটোৱে সমস্যা কিছুমান বস্তু এতিয়া মাছ ইমান 3.5 কোটি প্ৰায় মানুহ হৈছেগৈ কিছুমান বস্তু কণ্ট্ৰল কৰাটো অলপ অসুবিধা হৈ যায় কিন্তু মানুহ যদি সজাগ নহয় মই আকৌ কৈছোঁ অকল গভৰ্ণমেণ্ট মেচিনাৰীয়ে কৰি শেষ কৰিব নোৱাৰে গতিকে মোৰ এই মুহূৰ্তত এইটোৱে অনুৰোধ যে ৰাইজ সজাগ হওক আমি চাফ চিকুণ পৰিৱেশত থাকোঁ আৰু আমি যাতে আমাৰ পৰিৱেশটো লেতেৰা নকৰোঁ তাৰ কাৰণে সজাগ হোৱাটো বহুত ডাঙৰ আপোনালোকে যিবিলাক নতুন ইউথ আছে আমাৰ যিবিলাকে ধৰক নতুন কথা জানিবৰ কাৰণে চেষ্টা কৰে তেখেতসকলৰ লগত আপুনি আজি যেনেকৈ কথা পাতিছে ইণ্টাৰেকশ্যন মই আৰ্বান ডেভেলপমেণ্ট আপুনি ধৰক এজন মন্ত্ৰী হিচাপে স্বাস্থ্যমন্ত্ৰী হিচাপে আপুনি যিটো কথা ক'ব এখন স্কুলৰ ছাত্ৰ ছাত্ৰী আপোনাৰ কথাখিনি শুনিব মই এই মুহূৰ্তত আমি সজাগতা সভা কৰি আছোঁ মই আৰ্বান ডেভেলপমেণ্টটো যিহেতু চাওঁ টাউন এৰিয়াত আমি আপুনি দেখিব অলপ দিন পাছত আমি ডোৰ টু ডোৰ গাৰ্বেজ কালেকশ্যন আৰম্ভ কৰি দিছোঁ সকলো টাউনত প্ৰায় অলমষ্ট প্ৰায় আৰম্ভ হৈছে কিন্তু তাৰ কাৰণে আমি যে মানুহৰ ঘৰৰ পৰা আনিম 2 টকা বা 1.5 টকা প্ৰত্যেক দিনে দিব লাগিব এতিয়া আমি আৰম্ভ কৰিছোঁ আমি লাষ্টিং কেতিয়া হ'ব আমাৰ যদি ৰাইজে দিয়ে মই খবৰ লৈ আছোঁ আজিও মই ৰাতিপুৱা গোলাঘাটৰ পৌৰপতিগৰাকীৰ লগত কথা পাতিছিলোঁ খুব ভালকৈ মই ফটোবিলাক চাই আছোঁ খুব ভালকৈ তেওঁলোকে কামটো কৰি আছে তেতিয়া মই সুধিলোঁ বাইদেউ পইচা দিবনে নিদিব কয় কি ছাৰ চেষ্টাটো কৰি আছোঁ কিছুমানে এতিয়াও নিদিবলৈকে নাৰাজ কিন্তু গুৱাহাটীত দিছে সেইটোৱে গতিকে যদি তেনেকুৱা হয় মই গোটেই অসমতে কৰিব চেষ্টা কৰি আছোঁ ভাল হ'ব গতিকে ৰাইজেও সজাগ হ'ব লাগিব 2 টকা দিবলৈ টান পালেতো কেনেকৈ চলিব হয় আৰু আকৌ কৈছোঁ যিবিলাক আৱৰ্জনা আৱৰ্জনাবিলাকতে বেমাৰ থাকে মানে বেমাৰৰ গোটেই কাৰণটোৱে হৈছে লেতেৰা পৰিৱেশ হয় লেতেৰা বস্তু মানে আৱৰ্জনা বা যিকোনো লেতেৰা পৰিৱেশ মানে তাতে বেক্টেৰিয়া ওলাব তাৰ পৰা ভাইৰাছ ওলাব তাৰ পৰা বেমাৰ হ'ব গতিকে আমি যদি চাফা কৰি ৰাখিব পাৰোঁ আমাৰ 50% মোৰ মতেতো বেমাৰ নাইকিয়া হৈ যায় গতিকে সকলোকে মই অনুৰোধ কৰিছোঁ আপোনালোকে চাফ চিকুণ হৈ থাকক আপোনালোকে আঁঠুৱা লগাওক আপোনালোকে ধুনা আমাৰ আজিকালি আমি গাঁৱত কি দেখা পাওঁ প্ৰত্যেক দিনা ধোঁৱা দিয়ে আজিকালিতো আমি দেখা নোপোৱাইছোঁ আমাৰ গাঁৱৰ ঘৰত আগতে কি দেখোঁ প্ৰত্যেক দিনাই মোৰ মায়ে ধুনা লগায় আজিকালি দেখাই নাপাওঁ সেইবিলাক বস্তু নাইকিয়া হৈ গৈছে সেইবিলাক বস্তু যাতে হয় তাৰ কাৰণে যাতে ৰাইজ সজাগ হয় মই পুনৰ অনুৰোধ জনাইছোঁ হাজৰিকা আপোনাক ধন্যবাদ জনাইছোঁ এইখিনি কথা জনোৱাৰ কাৰণে আগতে আমি দেখিছিলোঁ যে গাঁৱে গাঁৱে নলাবিলাকত DDT মাৰিছিলে স্প্ৰে কৰিছিলে সেইটো সম্পূৰ্ণৰূপে বন্ধ হৈ গ'ল নেকি সম্পূৰ্ণৰূপে একেবাৰে বন্ধ হোৱা নাই এতিয়াও আজি মই এতিয়া কৈছোঁ না মই তামোলপুৰৰ পৰা আহিছোঁ তেওঁলোকে মোক জনালে 4খন গাঁৱত ইতিমধ্যে তেওঁলোকে কৰিছে কিন্তু মই কৈছোঁ 4খনত সীমাবদ্ধ নহ'ব ইমিডিয়েট সকলোতে দিয়াৰ ব্যৱস্থা কৰক ইট ইজ এ অনগোয়িং প্ৰচেছ এইটো গুৱাহাটীটো DDTটো নিষিদ্ধ নহয় না DDT আমি ফগিঙো কৰোঁ ফগিংটো গুৱাহাটীটো হৈ আছে ডেইলি ফগিং কৰিলে দিগদাৰ সেইদিনা মই আমাৰ মিনিষ্টাৰ কলনী এৰিয়াত অলপ মহৰ প্ৰাদুৰ্ভাৱ বেছি এতিয়া মই মেলেৰিয়াৰ আমাৰ অফিচাৰগৰাকীক ফোন কৰিলোঁ বোলো অলপ বেছিকৈ দিব পাৰে নেকি তেখেতে মোক ওলোটাই জনালে যে ছাৰ সপ্তাহত খুব বেছি 2 দিন দিব পাৰি তাহলে পলিউশ্যনৰ সমস্যা পলিউশ্যন নহয় বেমাৰ হয় মানুহৰ বেমাৰ শ্বাস প্ৰশ্বাসজনিত বেমাৰ হয় গতিকে সেইবিলাকো সমস্যা গতিকে সকলোতকৈ ডাঙৰ কথা ফগিংটোতো ইম্পৰ্টেণ্ট পাৰ্ট সকলোতকৈ ইম্পৰ্টেণ্ট পাৰ্টটো হৈছে যে লেতেৰা নকৰা হয়
গতিকে মই সকল এটুতে কনচেনট্রেট কৰি আছো মানুহ যাতে লেতেৰা নকৰে হয় বহুত ধন্যবাদ অন্য এটা প্ৰসংগ আমি চুই যাব খুজিছো যে আমি যিবিলাক খাক পাচলি খাওঁ আমি যিবিলাক কেঁচা সবজি আমি যিবিলাক খাওঁ কিছুমান কেঁচা সবজি আছে যিবিলাক আমি গৰম কৰি বা বনাই পেলাই আমি তেলত ভাজি বা দালিত বনাই নোখোৱাকৈ কেঁচাকৈ খাব লগা হয় ধৰক বিলাহী গাজৰ তিয়ঁহ জলকীয়া কিন্তু এতিয়া এনেকুৱা হৈছে যে এই কেঁচা শাক পাচলিত যথেষ্ট পৰিমাণে কীটনাশক দ্ৰব্য বা ৰাসায়নিক দ্ৰব্য মিহলি হৈ থকাৰ কাৰণে আমাৰ কেঞ্চাৰ লিভাৰৰ সমস্যা খুব ডাঙৰ ঘটনা আছে এইটো একেবাৰে কিডনি এইটো নিয়ন্ত্ৰণ কৰিবৰ কাৰণে আমি নিয়ন্ত্ৰণ একেবাৰে কৰিব লাগে আমাৰ এইটো ক্ষেত্ৰত একচুৱেলি মেইনলি এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ কাম আছে আমাৰ স্বাস্থ্যৰ কাম নাই বুলি মই ক'বলৈ নোৱাৰোঁ নকওঁ কিন্তু আমি সকলোৱে এইটো অত্যন্ত গুৰুত্বপূৰ্ণ কথা ইভেন কিডনিৰ বেমাৰ আমাৰ অসমত বাহাৰ এইটো এটা অন্যতম কাৰণ এইটো আমি খুব বেছি ছিৰিয়াছ হ'ব লাগে আৰু এই ক্ষেত্ৰততো আমি চৰ অঞ্চলৰ পৰা যিবিলাক শাক পাচলি এইটো পৰীক্ষা কৰাৰ কি ব্যৱস্থা মানে পৰীক্ষা কৰা আপুনি এইটো পৰীক্ষা অন দা স্পটতে গৈ পৰীক্ষা কৰাটো মেইন কথা আজি মই নাভাবোঁ মই ইমান এই বিষয়ে মই ইমান জ্ঞাত নহয় যে শাক পাচলি আনি পৰীক্ষাগাৰত পৰীক্ষা কৰিলে ওলাব নোলাব কাৰণ কেমিকেলটো ওলায় কেমিকেল যদি কোনোবাই দি দিছে ওলায় কিন্তু যদি অন গ্ৰয়িং নিজে যদি গ্ৰ' কৰিছে মাটিত দি দিছে নোলাবও পাৰে আই এম অলদ' আই এম নট চিয়'ৰ গতিকে আমি অন দা স্পট গৈ চেকিং কৰিব লাগে যাতে যিকোনো দ্ৰব্য মানুহে ব্যৱহাৰ কৰিব নোৱাৰে সেইটো কাৰণে কিন্তু আমি সচেতন হ'ব লাগে এই ক্ষেত্ৰত এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ লগত নিশ্চয় আপোনালোকে ব্যৱস্থা গ্ৰহণ আমি অলপ চলপ ডিছকাশ্যন মানে প্ৰাইমেৰী লেভেলত চলি আছে প্ৰাইমেৰী লেভেলত চলি আছে কিন্তু আমি মই ভাবোঁ যে এই ক্ষেত্ৰত আৰু কৰিব লগা আছে হয় আৰু এটা বিষয় আমি ধপাতটো ধপাত নিষিদ্ধকৰণৰ ক্ষেত্ৰত আপোনালোকৰ নতুন কিবা কৰিবলগীয়া আছে বুলি ভাবে নেকি চাওক কিছুমান ধপাত মোৰ মতেতো ধপাত নিষিদ্ধ হ'বই লাগে ধপাত নিষিদ্ধ কৰাত মানুহৰ এটা সমস্যা আছে আমাৰ অসমত এতিয়া নাগালেণ্ডত মদ বেন কিন্তু নাগালেণ্ডত মদ হায়ে চলে তো এতিয়া কি কয় নাগালেণ্ডলৈ ক'ৰ অৰুণাচলৰ পৰা যোৱা বুলি কয় এই গতিকে সমস্যাটো কি হয় তেতিয়া মানুহ সচেতন নহয় উল্টাই কি হয় বেলেগ বেলেগ ষ্টেটৰ পৰা আহে তাতে চোৰাং কাৰবাৰ আৰম্ভ হৈ যায় আৰু উল্টাই ৰেভিনিউটোৱে বেলেগ ষ্টেটে পায় আমাৰ ষ্টেটখন বা সেই পাৰ্টিকুলাৰ ষ্টেটখনো নষ্ট হয় বহুত ধন্যবাদ হাজৰিকা আপোনাক পুনৰ আমি লগ পাম আৰু স্বাস্থ্য বিভাগৰ যি আপুনি ভাল ভাল কথা ক'লে ইতিবাচক যি কথা বিষয়ে আলোচনা কৰিলে সেই বিষয়ে আমি ৰাইজক পুনৰ আমি জনাম আৰু ৰাইজ সজাগ হ'ব লাগে আজি স্বাস্থ্যমন্ত্ৰী পীয়ুষ হাজৰিকাই আমাক সেইটো কথাই ক'লে যে বাহকজনিত যিকোনো ৰোগ নিয়ন্ত্ৰণৰ দায়িত্ব কিন্তু ৰাইজৰ নিজৰ হাতত স্বাস্থ্য বিভাগে অকলে একো কৰিব নোৱাৰে আপোনালোকে নিজকে নিজৰ প্ৰাণ বচাবলৈ নিজৰ সন্তানৰ প্ৰাণ বচাবলৈ হ'লে ওচৰ চুবুৰীয়াক আপোনালোকে ভালকৈ থাকিবলৈ হ'লে আঁঠুৱা ব্যৱহাৰ কৰক মহ খেদাৰ ব্যৱস্থা কৰক আৰু ভালকৈ থাকক জাপানী এনকেফেলাইটিছ যাতে ভেকচিনেশ্যন যাতে লয় এই গোটেইখিনি কথা আলোচনা কৰাৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ পীয়ুষ হাজৰিকা ডাঙৰীয়া আৰু প্ৰিয় দৰ্শক ইমানখিনি সময় আমাৰ অনুষ্ঠান চোৱাৰ বাবে আপোনালোকক সকলোকে ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ আজিলৈ ইমানতে সামৰণি মাৰিছোঁ খুব নমস্কাৰ।